খুটৰ আটাইতকৈ ডাঙৰ খবৰটো জনাব বিচাৰিছো এগৰাকী প্ৰধানমন্ত্ৰীক লক্ষ্য কৰি বোমা দলিওৱা হৈছে স্মোক বোমা দলিওৱা হৈছে এগৰাকী প্ৰধানমন্ত্ৰীক কেন্দ্ৰ কৰি আৰু তাৰ পিছত এটা বিশ্বজুৰি আলোড়নৰ সৃষ্টি হৈছে লৈছো ফুল প্লেটত এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো প্ৰধানমন্ত্ৰীলৈ লক্ষ্য কৰি দলিওৱা হ'ল স্মোক বোমা এগৰাকী প্ৰধানমন্ত্ৰীলৈ লক্ষ্য কৰি স্মোক বোমা দলিওৱা হৈছে প্ৰধানমন্ত্ৰীৰ সভাত বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে ঘটনাস্থলীৰ পৰা লগে লগে আঁতৰাই নিয়া হ'ল প্ৰধানমন্ত্ৰীক এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো আমি আপোনালোকক জনাই আছো প্ৰধানমন্ত্ৰীৰ সভাত বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে জাপানৰ প্ৰধানমন্ত্ৰী কুমিঅ' কিচিদাৰ ওপৰত ভয়ানক আক্ৰমণৰ ঘটনা সংঘটিত হৈছে জাপানত সংঘটিত হৈছে ভয়ংকৰ ঘটনা প্ৰধানমন্ত্ৰীৰ সভাত বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে প্ৰধানমন্ত্ৰীলৈ লক্ষ্য কৰি বোমা দলিওৱাৰ ঘটনা সংঘটিত হৈছে এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো আমি আপোনালোকক জনাই আছো বোমা বিস্ফোৰণৰ সময়ত ভাষণ দি আছিল প্ৰধানমন্ত্ৰীগৰাকীয়ে এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো আমি আপোনালোকক জনাই আছো জাপানত ভয়ংকৰ ঘটনা সংঘটিত হৈছে আৰক্ষীয়ে লগে লগে উপস্থিত হৈ কৰায়ত্ব কৰে বোমা নিক্ষেপ কৰা লোকজনক বোমা নিক্ষেপ কৰা হৈছিল এজন লোকৰ দ্বাৰা স্মোক বোমা দলিওৱা হৈছিল প্ৰধানমন্ত্ৰীৰ গালৈ সুৰক্ষাকৰ্মীয়ে লগে লগে আঁতৰাই নিয়ে প্ৰধানমন্ত্ৰীগৰাকীক জাপানত ভয়ংকৰ পৰিৱেশ আৰু পৰিস্থিতি দেখিবলৈ পোৱা গৈছে ইয়াৰ পূৰ্বেও আন এগৰাকী প্ৰধানমন্ত্ৰী তেওঁকো লক্ষ্য কৰি লোৱা হৈছিল এগৰাকীক হত্যা কৰা হৈছিল আপোনাৰ নিশ্চয় মনত আছে ৰাজপথত কেনেদৰে হত্যা কৰা হৈছিল চিনজো আবেগ আৰু বোমা বিস্ফোৰণৰ লগে লগে হৈ জনতাৰ মাজত এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো আমি আপোনালোকক দেখুৱাই আছোঁ প্ৰধানমন্ত্ৰীলৈ লক্ষ্য কৰি দলিওৱা হ'ল স্মোক বোমা ঘটনাস্থলীৰ পৰা লগে লগে আঁতৰাই নিয়া হৈছে প্ৰধানমন্ত্ৰীক জাপানৰ প্ৰধানমন্ত্ৰীক লক্ষ্য কৰি দলিওৱা হৈছিল বোমা প্ৰধানমন্ত্ৰী ফুমিঅ' কিচিদাৰ ওপৰত ভয়ানক আক্ৰমণৰ ঘটনা সংঘটিত হৈছে আৰু এক ভয়ংকৰ পৰিৱেশ বিৰাজ কৰে সমগ্ৰ অঞ্চলটোত এখন সভাত তেওঁ ভাষণ দি আছিল আৰু প্ৰধানমন্ত্ৰীৰ সভাতেই বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে যিজন লোকে এই ঘটনা সংঘটিত কৰিছিল তেওঁক লগে লগে এনেদৰে কৰায়ত্ব কৰা হৈছে আমি দৃশ্য দেখুৱাইছোঁ যিজন লোকে বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত কৰিছিল প্ৰধানমন্ত্ৰীৰ গালৈ যিজনে লক্ষ্য কৰি বোমা দলিয়াইছিল তেওঁক এনেদৰে আটক কৰা হৈছে আমি দেখুৱাইছোঁ তেওঁৰ যি বেগ আছিল সেই বেগটো দলিয়াই পেলোৱা হৈছে আৰু তাৰপিছতে তেওঁক এনেদৰে ধৰা হৈছে আমি আপোনালোকক দেখুৱাই আছোঁ বোমা বিস্ফোৰণৰ লগে লগে হৈছে সৃষ্টি হয় জনতাৰ মাজত দৌৰাদৌৰি কৰে জনতাই এখন সভাত ভাষণ দি আছিল প্ৰধানমন্ত্ৰীগৰাকীয়ে জাপানৰ প্ৰধানমন্ত্ৰীক আক্ৰমণ কৰা হৈছে জাপানৰ প্ৰধানমন্ত্ৰীৰ গালৈ বোমা দলিওৱা হৈছে স্মোক বোমা দলিওৱা হৈছে কি কাৰণত প্ৰধানমন্ত্ৰীৰ গালৈ বোমা দলিওৱা হৈছিল বা কি কাৰণত প্ৰধানমন্ত্ৰীক লক্ষ্য কৰি লোৱা হৈছিল সেই কথা এতিয়াও জানিব পৰা হোৱা নাই জাপানত শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে বিভিন্ন প্ৰকাৰৰ উত্তেজনা বিৰাজ কৰিছে ইয়াৰ পূৰ্বে চিনজো আবেগ হত্যা কৰা হ'ল চিনজো আবেগ কিয় হত্যা কৰা হ'ল সেই সন্দৰ্ভত এতিয়াও হয়তো বিশ্বৰ বহু লোকে নাজানে আৰু তেনে এটা সময়তে বৰ্তমানৰ প্ৰধানমন্ত্ৰীগৰাকীকো আক্ৰমণ কৰি ল'লে এজনে তেওঁ বোমা দলিয়াইছিল বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে প্ৰধানমন্ত্ৰীৰ সভাত এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ বিশ্বৰ অন্যতম শক্তিশালী দেশ জাপান বিশ্বৰ অৰ্থনৈতিক ক্ষেত্ৰখনতো জাপানৰ প্ৰভাৱ যথেষ্ট বেছি টেকন'লজিৰ ক্ষেত্ৰত জাপানৰ প্ৰভাৱ যথেষ্ট বেছি জাপানত শিক্ষাৰে শিক্ষিত লোকৰ সংখ্যা বহু বেছি জাপান এখন উন্নত দেশ আৰু উন্নত দেশখনত এনে কি কাৰণ যিটো কাৰণত প্ৰধানমন্ত্ৰীক লক্ষ্য কৰি লোৱা হ'ল যিটো কাৰণত ইমান বেছি অশান্তি বিৰাজ কৰিছে সেই কথা এতিয়া সমগ্ৰ বিশ্বৰ জনতাই জানিব বিচাৰিছে